হলা নেনা, তুমি মন মারাইছা যে? নাই, একো হোৱা নাই। কিবা না নিশ্চয় হৈছে, কোৱাচোন। মোৰ লগত থকাৰ পিছতো তোমাৰ মনটো কিয় বেয়া? মোৰ ভিতৰখনে বহুত কষ্ট পাইছিল মা, কিন্তু এতিয়া মই মোৰ মনটোক বুজাই ল'ব পাৰিছোঁ। গতিকে আকৌ মোৰ মনটোৱে কাৰোবাক বিচাৰি নোলোৱালৈকে মই এই ধৰণেৰে আগবাঢ়িব নিবিচাৰোঁ। তুমি অনন্যা, আজিৰ খণ্ডটি উপভোগ কৰক নিশা 8 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।